Welcome to Mission APSC AJ YouTube channel. Jodi apnaloke channel tu notun ko aise then please like share and subscribe koribo karon ei channel tur jogedi APSC related aur bibhinna dhoron recent topics lag discuss kora hoy logote engineering line or guidance diya hoy so apnaloke subscribe kori lobo pare aro je hokole mor channel tu subscribe korile teke lokole dhonnobad because moi 1000 subscriber complete korisu so eti ami discuss koribole loisu amar olympicot recently aji Lovlina Borgohain bronzer padak pavole hokkom hoise so teketor biography to jonato jothesto poijonio he karone apnalokor karone ei video to loi aise jodi apnalok uprokito hua believe feel kore then please video to like kori dibo so polom na kori video to arambho kor so ekhon hoise teketor image so teket professions hisabe boxer hoy so olympicot boxer ot tekete protinidhitto korisile ahomor hoy by india hoy so teketor Ticket কি কারণে ফেমাস মেইন কথাটো হৈছে কি টেকেট ফার্স্ট ওমেন হয় প্ৰথম গৰাকী মহিলা হয় যিজনে অসমৰ পৰা বা জি গৰাকী অসমৰ পৰা কি কৰিছে অলিম্পিকত কোৱালিফাই কৰিবলৈ সক্ষম হৈছে আৰু আজি যেতিয়া আপোনালোকে গম পাইছে অলিম্পিকত কোৱালিফাই কৰাৰ লগতে ব্ৰঞ্জৰ মেডেলো পাবলৈ সক্ষম হৈছে প্ৰথম গৰাকী অসমীয়া হিচাপে সো সেই কাৰণে টেকেট যথেষ্ট পৰিমাণে বিখ্যাত হৈছে এতিয়া ৰিসেন্ট নিউজত আহি আছে সো আপোনালোকে জনাটো প্ৰয়োজন হয় টেকেটৰ ওয়েট কেটেগৰি হয় 69 কেজি সো হেতু মনত ৰাখিব আৰু টেকেটৰ কোচাৰ্স পদম বৰুৱা আৰু শিৱ সিং হয় সো হি দুটাও মনত ৰাখিব সো মেডেল হিচাপে কি কি পাইছিলে ব্ৰঞ্জ মেডেল পাইছিলে তেখেতে এছিয়ান চেম্পিয়নশ্বিপত 2017 চন হোচিমিন চিটিত ওকে আৰু ব্ৰঞ্জ পাইছিলে ৱৰ্ল্ড চেম্পিয়নশ্বিপ নিউ দিল্লী 2018 চনত তেনেদৰে ব্ৰঞ্জ আকৌ পাইছিলে ৱৰ্ল্ড চেম্পিয়নশ্বিপত 2019 চনত উলান উদে ঠিক একেদৰে এছিয়ান গেমছত ব্ৰঞ্জ পাইছিলে ডুবাই 2021 সো তেখেতে ক্ৰমাগতভাৱে 17, 18, 19, আৰু 21 সো প্ৰত্যেক বছৰে তেখেতে কি কৈছে ব্ৰঞ্জ মডেল পাবলৈ সক্ষম হৈছে এছিয়ান চেম্পিয়নশ্বিপ আৰু ৱৰ্ল্ড চেম্পিয়নশ্বিপত সেইখিনি মনত ৰাখিব সো তেখেতৰ জন্ম হৈছিলে 2 অক্টোবৰ 1997 চনত তেখেতৰ বৰ্তমানৰ বয়স 24 বছৰ তেখেতৰ জন্ম গোলাঘাট ডিষ্ট্ৰিক্ট অসমৰ অ'কে সো তেখেতৰ কি কাৰণে তেখেত ফেমাছ বুলি যদি আপোনালোকে কয় তেতিয়াহ'লে আপোনালোকে ক'ব লাগিব তেখেত বিশেষকৈ এজন বক্সাৰ হিচাপে আৰু প্ৰথমগৰাকী মহিলা হিচাপে যিগৰাকী অসমৰ পৰা গৈ পেলাই ফাৰ্ষ্ট অলিম্পিকত গৈ পেলাই মেডেলছ পাবলৈ সক্ষম হৈছে লগতে তেখেতে অসমৰ শিৱ থাপাৰ পিছতেই বক্সাৰত ছেকেণ্ডজন বক্সাৰ হিচাপে অসমৰ পৰা যাবলৈ তেখেতে সুযোগ পাইছে চ' অলিম্পিকত প্ৰথমবাৰৰ বাবে মেডেল লাভ কৰা হিচাপে তেখেত এতিয়া ফেমাছ হয় আৰু লগতে তেখেত প্ৰথমগৰাকী মহিলা হিচাপে ফেমাছ হয় আৰু লগতে তেখেত ছেকেণ্ড বক্সাৰ হিচাপে অসমৰ পৰা প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ পাইছে চ' সেইকেইটা তেখেতৰ বহুতখিনি ফেমাছ ৱৰ্কছ হয় বা ফেমাছ এক্টিভিটি হয় চ' তেখেতে তেখেতৰ দুগৰাকীকৈ এল্ডাৰ ছিষ্টাৰ্ছ আছে তেওঁলোক কিক বক্সাৰ হয় চ' তেওঁলোকৰ পৰাই তেখেতে যথেষ্ট মটিভেশ্যন পাইছিলে তাৰপিছতে তেখেতে স্কুলতে খেলা বক্সিং খেলা আৰম্ভ কৰিছিলে আৰু পিছলৈ পদুম বড়োৰ তত্বাৱধানত তেখেতে ট্ৰেইনিং স্কুলত গৈছিলে বক্সিঙৰ 2012 চনত চ' যথেষ্ট পৰিমাণে তেখেতলোক ফিনেন্সিয়েলি আনচাউণ্ড আছিলে তেওঁলোকৰ ঘৰৰ অৱস্থা কিন্তু লাহে লাহে তেওঁলোক যথেষ্ট পৰিমাণে সংগ্ৰাম কৰি পেলাই আগবাঢ়ি আহিছিল আৰু তেখেতৰ মেইন 2017 চনতেই তেখেতে পাতনি মেলিছিলে ব্ৰঞ্জ মেডেল পাই এছিয়ান বক্সিং চেম্পিয়নশ্বিপত আৰু 2017 চনত তেতিয়া একেদৰে অস্তানাত প্ৰেচিডেণ্ট কাপ হৈছিলে তাতো ব্ৰঞ্জ মেডেল পাইছিলে 2018 চনত ইণ্ডিয়ান অপেনত এখন ইণ্টাৰনেশ্যনেল বক্সিং চেম্পিয়নশ্বিপ আছিলে তাতে তেখেতে কমনৱেলথ গেমছ 2018ত খেলিছিলে তাতো পদক পাবলৈ সক্ষম হৈছিলে তাৰপিছতে তেখেতে যথেষ্ট সংখ্যক পদক পাবলৈ সক্ষম হৈছে আৰু 2018 চনত ব্ৰঞ্জ মেডেল পাইছিলে 69 কেজি কেটেগৰীত আইবা ওমেন ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপত সেইটো আছিলে আমাৰ দিল্লীত চ' একেদৰে তেখেতে ওমেন ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপ 2019 উলান উদেত পাইছিলে যিটো মই এতিয়া কৈ গৈছোঁ 2020 চনত তেখেতে টকিঅ' অলিম্পিকৰ ক্ষেত্ৰত যোগ্যতা অৰ্জন কৰিছিলে বিকজ 2020ৰ এছিয়া আৰু অষ্ট্ৰেলিয়া বক্সিং অলিম্পিক কোৱালিফায়াৰ্ছো পাইছিলে অ'কে চ' তেখেতৰ বিষয়ে সেইখিনিয়ে যথেষ্ট আৰু এটা ইম্পৰ্টেণ্ট হয় কি তেখেতে অৰ্জুন বঁটা লাভ কৰিবলৈ সক্ষম হৈছিলে 2020 চনত আৰু তেখেতৰ আজিৰ যিটো তেখেতে মেডেলছ পাবলৈ সক্ষম হ'ল সেই মেডেলটোৰ হৈছে অসমৰ ক্ষেত্ৰত প্ৰথমটো মেডেলছ অলিম্পিকত
So yara gote kono dhoronor kheloi medals pabole hokkom hua nasile olympicat. So government of Assam jothesto kini tekhetok loi utsa jogabole jothesto kini kam korisile. Go for glory namar eta programo launch korisile kedin man agot. So hekhinio jothesto important hoy ar logote tekhetok 50 lakh tokar eta upoharo অসম সরকারৰ পৰা আগবঢ়োৱা হৈছে সো হেখিনি ইম্পৰটেন্ট হয় যদি আপোনালোকে ভিডিওটো চাই উপকৃত হোৱা বুলি ভাবে দেন প্লিজ লাইক শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব চেনেলটো থ্যাংক ইউ